गाड़ी চলালি সদাই কনসেন্ট্রেট কৰি চলাব লাগে नारी कहते मन पड़े ভাগ্যশীল जोखे जोखे तुक एकदम एकदम कमेंट पूरा दे जकमे इतना बिया पता ना जकाम पीछे कि मैं बिया पता पीछे जके तुर घंदरे और सेंडल सर खाली हम गति के सेंडल सर बद दिया बिया पता ना तो आम बहुत भले हम मोर सम्पूर्ण विश्वास आए मैं तक बेहक कल तुम भल्के कब मैं जानू गति के बोलक आम इतना गई आसो बरा गाँव आम गुवाहाटी भरते एन धुनिया जगह आज बरा गाँव जो आज एन पेटलार रामधेनु देखुन गाड़ी मजद सुमाय गाड़ी गाड़ी चार बंधु जन तो खबर दादा ভাল ন আপোনালোকে ইমান ধুনিয়া ঠাইত থাকে রামধেনু উলাই আছে আকাশত আজি আপোনাৰ সৌভাগ্য দেখা পালে তাকে আৰু তো এই জিমান গাড়ী আছে কি সব আপোনালোকৰ নে কি হয় আমাৰ এই অফিচৰে হয় অফিচৰে आज इतने आई पूरा जगत लैस निजे गाड़ी पा लगे गाड़ी जगत लैसे गति आम चम जो अपने प्रयोजन हो कमार्सियल गाड़ी किनारे धुनिया के भिडिओ शेष लेकिन चाक और शेयर कर दिये जिस मानने प्रयोजन कमार्सियल गाड़ी चलने गाड़ी चलने पैसा किमान कि सकलोखिनि कम आगते आमको गाड़ी बिलाक धुनिया के देखाय दियो मिनती भले आसे ना ए मिनती गेसा मिनती बेमार मिनती एकदम माने गम तो आइसे यार तार पिसत बेमारी होय गिसे मिनती बाकी खबर भले भले आपनी आते करे आते आपनी गा बिसि बिसि बालाक रास्ता पे धरियन सु मय जे ताके बिसि बिसि बालाक दे बयते किमान कि दाम बा केनका कि गाड़ी पाई सब खुदु आरो मम गरम आरो किबा खाबा लागे आरो एफाले मेन गेट देखा बेसे हाईवे ऑटो एकदम धुनिया के लिखा आसे यते इमान डांगर एटा एरिया इमान डांगर दम हाईवे काखड हुआ कारणे हाईवे ऑटो निके हाय हाईवे काखड हुआ कारणे हाईवे ऑटो ते बोला भितर जाओ
পেটলা কি পেটলার ভরি বিখাই গৈছে পেটলার ভোক লাগছে নেকি সব মালটানা গাড়ি সব মালটানা গাড়ি তো আপনাদের মালটানা গাড়ি যদি বিচারি আছে তেতিয়া হলে আমার দাদা তো কন্টাক্ট করিব পারে এনে কিমান মান দাম তো কেনুকা স্যার এটি আপনা মডেল লৈ ব্লেক ব্লেক হবো তো এসি গোল আপনা এখন হবো আপনা এসি গোল যদি লব বিচারে আপনা 22 23 এর গাড়ি লব বিচারে আপনা 350 60 পাই যাব আপনাদের হয় মানে এনে যদি আরম্ভনি একদম মানুহক যদি কম বাজেটত লাগে তেতিয়া হলে কিমান মানৰ প্ৰভাৱ কম বাজেটত আপোনাৰ লব লগা হলে অকমান বয়কটো বেছি বয়ক লব লাগিব ধর আড়াই তিনি ভিতর ভাল গাড়ি পাই যাব আপুনি আড়াই তিনি লাখৰ ভিতর হয় গটে আপোনাৰ পেপাৰ লৈ নাম ট্ৰান্সফাৰ কৰাই দিম আমি আৰু ইয়াতে আছে না ৰকমত বেলেগটো আছে আমাৰ ব্ৰাঞ্চ আছে গোৱালপাৰাত আছে বিশ্বনাথত আছে বিশ্বনাথ বিশ্বনাথ আৰু ইয়াতে আছে দুটা ব্ৰাঞ্চ আছে মানে সব মিলি আৰু হয় আৰু লখৰাত আমাৰ দুটা আছে আৰু লখৰা দুটা ইয়াতে আৰু কত লখৰা হৰ হৈ যায় তেমৰ সৰ আছে মা তো উছৰে পাজৰে যদি হয় তেতিয়া তেওঁ লগে তাৰ প্ৰবলেম হ'ব পাৰিব হয় হয় তো আপোনাৰ লগে কন্টাক্ট কৰি লব নম্বৰটো আহি আছে শো হৈ আছে যদি বিচাৰি আছে তেতিয়া হলে আমাৰ কন্টাক্ট কৰিলে হল আমাৰ হাইৱে অটক আৰু ললে হল মালটানা গাড়ী আমি তো গাড়ী মালটানা গাড়ী বুলি কিমান দিন হল নো এটো 2016 ৰ পৰা ষ্টাৰ্ট হৈ আছে আপোনাৰ 2016 হয় আপুনি ইয়াতে আছে 2016 হয় 2016 ৰ পৰা আছে ইয়াতে আপৰে পুৰণা মানুহ পুৰণা মানুহ এজন মানুহ হল হয় তেওঁৰ বাজেট একদম কম কম তো কিমান মান ধৰি লওক ডাউন পেমেন্ট একদম লোয়েষ্ট ডাউন পেমেন্ট দিলে গাড়ী এখন ওলাই যাব মিনিমাম আপুনি এসি গোল ললে আপোনাৰ 50-60 আপোনাৰ গাড়ীখন দিয়া যায় 50-60 যদি তেওঁৰ সিবিলত কোনো এফেক্ট নাই হয় আৰু এৰিয়াটো অকমান চাব লাগিব এৰিয়াটা যদি ভাল হয় আপোনাৰ দিয়া যাব 50-60 গুৱাহাটী হলে 50-60 গুৱাহাটীটো ধুনিয়াকৈ ওলাই যায় হয় তো 50-60,000 টকা দিলে গাড়ী এখন ওলাই যাব আৰু পেসেঞ্জাৰ গাড়ীও পোৱা যায় মোৰ ইয়াতে থৈ এখন মেজিক এক্সপ্ৰেছ মই তাকে দেখিছো অলপ তো আপোনাক কৈ দিব বিচাৰি আছিলোঁ হয় এখন মেজিকো দেখিছো মই মেজিক এক্সপ্ৰেছ এখন আপোনাৰ এখন কিমান আহিব দাম এখন আপোনাৰ 270 আহিব 270 আহিব হয় কিমান চনৰ গাড়ী এখন এখন 19ৰ হয় 2019 ন 19ৰ পেপাৰ চেপাৰ সব ওকে আছে ওকে পুৰা ওকে হ'ব সব ট্ৰান্সফাৰ কৰি দিব অকণ কিন্তু পাৰ্মিটটো অকণমান কণ্ডিশ্যন আছে তে পাৰ্মিটটো তেওঁ কোনটো জাগাত বিচাৰে ওকে ওকে হয় হেতু লৈ অকণমান ইস্যু থাকে হেতু সলভ কৰি দিম মিলাই ল'ম মিলাই ল'ম আমি বাৰু কিনি তো লৈ যাব নহয় অলপ তো চলাই যাব লাগে চলাই চলাই যাব দিব হ্যাঁ টেস্ট ড্রাইভ দিব পাৰিব টেস্ট ড্রাইভ দিব ন আৰু ফাইনান্স কৰাৰ পিছত কিমান দিন পিছত গাড়ী হৈ যায় দিব ধৰক 10 দিন 8 দিনৰ ভিতৰত দিয়া যায় আৰু হয় আপোনালোকে মানে মালিকৰ পৰা কিনে এনে গাড়ীবিলাক কেনেকৈ চাকে নে আমি বিলা একচুৱেলি অকশনৰ গাড়ী অকশনৰ অকশনৰ পৰা আমি লৈ আহা হয় অকে অকশন মানে আপোনাৰ ধৰক এইবিলাক গাড়ী মালিকে মানে লোন লৈ গাড়ীখন লৈ ইএমআই দিব পাৰে দিব নোৱাৰে ফাইনেন্সে টানিলে এক্সাম্পল আপোনাৰ টাটাই টানিলে টাটাৰ পৰা আমি অকশনৰ গাড়ীখন কিনি লওঁ আপোনালোক অকশনত বেছিকৈ গাড়ীখিনি উঠাই লৈ আহে উঠাই লোৱা হয় তো আপোনালোকে গম পালে এইবিলাক গাড়ী মানে ধৰি লওক ডাইৰেক্ট মালিকৰ পৰা কিনা নাই এইবিলাক গাড়ী ই এম আই দিব নোৱাৰাৰ কাৰণে এইবিলাক গাড়ী অকশ্যনত যায় অকশ্যনৰ পৰা এওঁলোকে দাম্পত গাড়ীবিলাক উঠায় বেছিকৈ উঠায় তো এইবিলাক গাড়ী আৰামছে আপোনালোকে ল'ব পাৰে মোৰ আৰু অকশ্যনৰ গাড়ীত আপোনাৰ একো প্ৰব্লেম নাথাকে ডকুমেণ্টছৰ একো প্ৰব্লেম নাথাকে ধৰক এক্সেঞ্জৰ গাড়ীখিনিত অকণমান প্ৰব্লেম পাব পাৰে কিন্তু আপোনাৰ অকশ্যনৰ গাড়ীত একো ইছ্যু নাথাকে তেনেকুৱা কাৰণ অকশ্যনৰ গাড়ী ডাইৰেক্ট এন অ' চি আপোনাৰ পায়ে যায় এসপ্তাহৰ ভিতৰত এন অ' চি পাই যাব অ'কে পাই বহুত ভাল লাগিল দেই হয় হয় নিশ্চয় আকৌ লগ পাম কেতিয়াবা একদম দাদা পুরা হাঁহি মুখিয়া হাঁহি থাকে ধুনীয়া লাগে সেইকাৰণে সেইকাৰণে মানুহ হাঁহি দিব লাগে আপিক দেখছো রিল বনা আপায়ও এনকে মরে রিলর কারণে হ্যাঁ তোক রিল বনাইব লাগে হ্যাঁ মেইন রাস্তাত খোজকাড়াই তাতে খোজকার বেশি ভালো হবো আহি গলো এতিয়া খাব কাৰণে পুৰা দীঘলী ফ্ৰণ্টত নহলে বেলেগত খাই ভাল নালাগে ষ্ট্ৰীট ফুড মেইন পেটলা আগে ভাগে দৌছে মানে খাবৰ কাৰণে কি হল পেটলা হা বহি বহি ভাগৰ লাগছে কি খাবি কি খাবি কি সব খাবি
সব খাই বলে মই বৰ্তমান ঘূৰি লৈছো অকণমান এটা জায়গা ধুনীয়াকে আৰু কেনে চলি আছে ভাল ভাল কি কি বাইৰ মাৰতে আমাৰ এটা গুটে শেক জুস গুটে হিন্দি পাবো বঢ়িয়া খাব লাগিব নে এক গিলাস টেষ্ট কৰি খাব লাগিব ক্রোসোস হা ডি ক্রোসোস ডি ক্রস রোড বাবলে বেলেগ নাম লাগি যায় মাংস মনীষা কি খবৰ কেনে চলি আছে বঢ়িয়া আইছো যেতিয়া খাই দিও এটা স্পাইরাল নেকি আৰু এবাৰ এফালে যুৱৰাজৰ বোবা খাব লাগিব একদম আৰু এফালে তই চিকেন খাইছ মই খাব নোৱাৰো মাংস খাব নোৱাৰো ইউব্ৰাজে দিছে মোক এটো কি হয় এটো হল কফি বোবা কফি বোবা লাইম চলা খাই কিনে ওই লাইম চলা খাই দিয়ে বেশি হয়েছে বলে খাওতে চিনাকি মানুহ থাকিলে তো আহিবই লাগিব ন মানুষ দিয়া এটা দিয়া ধুনীয়াকে বনাই গধুলি সময়ত কিন্তু বহুত মানুহ হয় ন মই সদায় দেখাব মানুহ কাৰণ পেটনাৰ অফিচটো একদম ওচৰতে আৰু সি সদায় মানে অফিচ ছুটি ধৰক লাঞ্চত হওক মানে যেতিয়া যেতিয়া আহি কিনে খাই কাৰণ তাক খুব খোৱা মোৰ গোটেই এইচ ডি এফ চি নাম দি তাক খাওঁ বুলি তাক খাই দিছে নামটো খাওঁ বুলি খাই দিছা এইচ ডি এফ চি চেলাৰি দিয়ে 28 তাৰিখে 3 তাৰিখে মোৰ চেলাৰি ইয়াতে খতম হ'ব বনালে ইমান ধুনীয়াকে চিকেন টিকেন দি কিন্তু মই নাখাওঁ ৰে পেটনাই খাব পালে দেখালে কি হ'ব এই স্পেচিয়েলি আমাৰ কাৰণে বনাইছে এইটো তই খাব বুলি মইতো নাপালো মই তো ভেজ ভেজ খাব লাগিব তুমি দেখি কিনে কিন্তু পুরা লোভ লাগি গৈছে দে খাও খা লাগি গৈছে পুরা কবাই কিনে ধুনিয়া হয় রে দাদা এইবিলাক কৰ কিমান দাম এবৰ 150 150 মোৰ কাৰণে তো 50 টকা হ'ব লাগিছিল এতিয়া ফোনৰ কভাৰ লৈ লওঁ ধুনীয়াকে একদম বাহ